টাইমিটৰ দৰ্শকলক এই মুহূৰ্তত জনাব বিচাৰিছো 2021ত 10টা দলে অংশগ্ৰহণ কৰিব এবাৰ আই পি এলত। আমি দৰ্শকলক জনাইছো 2021ত আই পি এলত 10টা দলে অংশগ্ৰহণৰ সম্ভাৱনা। 10টা দলেৰে হ'ব পৰৱৰ্তী আই পি এল। বিদেশী ক্ৰিকেটাৰৰ সংখ্যাৰ নিয়ম সলনি হোৱাৰ ইংগিত। মূল একাদশত চাৰিৰ পৰিৱৰ্তে পাঁচজন বিদেশী ক্ৰিকেটাৰক ৰখাৰ অনুমতি দিব পাৰে আৰু বৰ্তমানৰ নিয়ম অনুসৰি প্ৰতিটো দলে আঠজন বিদেশী ক্ৰিকেটাৰক অন্তৰ্ভুক্ত কৰিব পাৰে। ইয়াৰে মূল একাদশত চাৰিজন বিদেশী খেলুৱৈৰ স্থান লাভ কৰে। ফ্ৰেঞ্চাইজিসমূহক ডিচেম্বৰলৈ অপেক্ষা কৰিবলৈ আহ্বান জনাইছে বি চি চি আই। আমি পুনৰবাৰ জনাব বিচাৰিছো 2021ৰ আই পি এলত 10টা দলে অংশগ্ৰহণৰ সম্ভাৱনা। বিদেশী ক্ৰিকেটাৰৰ সংখ্যাৰ নিয়ম সলনি হোৱাৰ ইংগিত দিছে। মূল একাদশত চাৰিৰ পৰিৱৰ্তে পাঁচজন বিদেশী ক্ৰিকেটাৰক ৰখাৰ অনুমতি দিব পাৰে আৰু বৰ্তমানৰ নিয়ম অনুসৰি প্ৰতিটো দলে আঠজন বিদেশী ক্ৰিকেটাৰক অন্তৰ্ভুক্ত কৰিব পাৰে। ইয়াৰে মূল একাদশত চাৰিজন বিদেশী খেলুৱৈৰ স্থান লাভ কৰিছে আৰু ফ্ৰেঞ্চাইজিসমূহক ডিচেম্বৰলৈ অপেক্ষা কৰিবলৈ আহ্বান জনাইছে বি চি চি আই। পোহৰৰ উৎসৱ দীপাৱলী উপলক্ষে সুখবৰ। ভিভোৰ উদ্যোগত টাইমিটৰ সহযোগত বিশেষ আয়োজন, ভিভো ব্ৰাইটেষ্ট দিৱালী ফটো কণ্টেষ্ট। ফটকাৰে নহয়, চাকি বন্তিৰে জিলিকাই তোলক এইবাৰৰ দীপাৱলী। এইবাৰৰ দীপাৱলীত প্ৰেৰণ কৰক চাকি বন্তিৰ সৈতে আপোনাৰ একপি ব্ৰাইট ফটো। ফটো প্ৰেৰণৰ নম্বৰ 7099691519। নির্বাচিত ফটো সম্প্রচার হব টাইমেটত।